উপজা ঘরখনৰ পৰা মেলানি মাগি শেষবাৰৰ বাবে বিকাশ শৰ্মা ওলাই গল দয়াঙৰ পাৰলৈ। দয়াঙৰ পাৰেই হ'ল বিকাশ শৰ্মাৰ শেষ ঠিকনা। ধোঁৱাৰ কুণ্ডলী পকাই পঞ্চভূতত বিলীন হ'ল বিশিষ্ট সাংবাদিক বিকাশ শৰ্মা। কেতিয়াও ঘূৰি নহাৰ অংগীকাৰ কৰি গ'লগৈ এজন সৎ আৰু নিৰ্ভীক সাংবাদিক। বাতৰি বিচাৰি ফুৰা মানুহজন আজি পুৱাই হৈ পৰিল এটা অনাকাংক্ষিত বাতৰি। দীৰ্ঘদিন ধৰি সংবাদ জগতত বলিষ্ঠ প্ৰভাৱ থকা বিকাশ শৰ্মাৰ সাহিত্যৰ ক্ষেত্ৰখনতো আছিল দখল। দীৰ্ঘদিন ধৰি শাৰীৰিকভাৱে অসুস্থ হৈ আছিল তেওঁ। নিজৰ বাসগৃহৰ বিচনাখনতেই অজস্ৰজনে তেওঁৰ খবৰ লৈছিল। দীৰ্ঘদিন ধৰি অসুস্থতাৰ লগত যুঁজি থকা মানুহজনে মঙলবাৰে পুৱা নিয়তিৰ ওচৰত হাৰ মানিলে আৰু এই খবৰ বিয়পি পৰাৰ লগে লগে ম্ৰিয়মান হৈ পৰিছিল সকলো। প্ৰথমে তেওঁৰ নশ্বৰ দেহ বাসগৃহৰ পৰা গোলাঘাট সাংবাদিক সন্থাৰ কাৰ্যালয়লৈ লৈ যোৱা হৈছিল আৰু তাৰ পাছতেই জন্মস্থান নগুৰাৰ হাইস্কুলত তেওঁক গুণমুগ্ধই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছিল। নগুৰাৰ উপজা ঘৰখনত পৰম্পৰাগত ৰীতি নীতিৰে পৰিয়ালটোৱে শেষ বিদায় দিলে বিশিষ্ট সাংবাদিক বিকাশ শৰ্মাক। আত্মীয়ৰ ক্ৰন্দনৰ মাজেৰেই চিৰদিনৰ বাবে দয়াঙৰ পাৰলৈ শেষ শয়ন যাত্ৰা কৰি অৱশেষত পঞ্চভূতত বিলীন হ'ল সদ্যপ্ৰয়াত বিকাশ শৰ্মা। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।